ও রাঙলি মদারর পা এখনি মোর দেউতার দিন হয় মই 1960 সন মানৰ পৰা গামখন বজাইছো এটো পশ্চিমবঙ্গৰ ৰজা সন্তোষৰ গামখন সন্তোষ ট্ৰফি যে খেলাই হয় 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 ইয়াৰ পৰা 100 কে শতাধিক গ্ৰামোফোন আছে আৰু শতাধিক ৰেকৰ্ড প্লেয়াৰ আছে ইমান অকণমানি গ্ৰামোফোনো আছে এইটো গ্ৰামোফোন এইটো গ্ৰামোফোন এইটো এটা গ্ৰামোফোন এইটো এইটো বজাব পাৰি এতিয়া বাজে পাৰিব পাৰিব শংকৰদেৱ ৰজাৰে প্ৰত্যেক মণি কোঁৱৰো 1924 চনত প্ৰথম গ্ৰামোফোন ৰেকৰ্ড হৈছিলে কি গাইছেহে জ্যোতিপ্ৰসাদ কিবা বিয়ানাম লাগিছে তেতিয়া জ্যোতিপ্ৰসাদে কৈছিলে স্বাভিমানেৰে যে এইখিনি সুৰ যদি নেগায় তেতিয়াহ'লে মোৰ নাটকো কৰিবলৈ নিদিওঁ আপোনাৰ ওচৰত নাই কি মোক সেইটো কওক এতিয়ালৈকে মই এখন ৰেকৰ্ড সংগ্ৰহ কৰিব পৰা নাই কিন্তু এঘৰ মানুহৰ আছে মই জানো প্ৰত্যেক নাটকত ইমানেই গান আছিলে সেই গীত আছিলে সেই গীতখিনি এখন সাম্ৰাজ্যৰ সৃষ্টি হৈছিলে হিয়া খনি আজি মোৰ কিয় কপে বিষ্ণুপ্ৰসাদ ৰাভাই বিহুক বাহিৰলৈ উলিয়াই আনিছিলে ড্ৰয়িং ৰুমত সেই সময়ত বিহু বাজিছিলে জয়মতীৰ যেতিয়া চিত্ৰগ্ৰহণ কৰিছিলে ডালিমীয়ে তাত গাই আছে জ্যোতিপ্ৰসাদে এফালে অৰ্গেনটো বজাই ইফালে আন এটা বাদ্যবাদী জঁপিয়াই ফুৰে ভূপেন হাজৰিকাই 9 কি 10 বছৰ বয়সত গাইছিলে 36 চনত ৰবীন্দ্ৰনাথৰ গীতখিনি যে পশ্চিমবংগ চৰকাৰে এনেকৈ কৰি থৈ দিলে আমাৰ যদি জ্যোতি সংগীতখিনি এনেকৈ কৰি থ'লে পৰ্বতৰ ঢেকীয়া ঢেকীয়া কাৰণ ডালিমেই গৈছে নাগিনী ছোৱালীয়ে গৈছে এইখিনিয়ে আৰু অসমৰ ৰাজ্যিক সম্পদ হ'ব মই আপোনাক কৈছোঁ যে মই উইল কৰি থৈ যাম ভৱিষ্যত এইখিনি অসমৰ ৰাইজে এইখিনি ল'ব পাৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।